বলি হকলু হে গেলিলো আমি কি বানাইবো মদে রামন মানসাবো আখা করিছিল পরিয়ালটোয়ে এদিন ভাল দিন আহিব নাইকিয়া হব দরিদ্রতা দরিদ্রতা গুচাবলৈ ঘর এৰি বহিৰাজ্যলৈ গৈছিল মাজুলীৰ ৰাকেশ বৰা হায়দৰাবাদৰ পৰা টকা পঠিয়াইছিল ঘৰলৈ সাজি আছিল এখন সপোনৰ ঘৰ কিন্তু টিনপাত লগোৱা নহল সি গলগৈ পুনৰ বহিৰাজ্যত মৃত্যু অসমৰ যুৱকৰ কৰ্মসংস্থাপন বিচাৰি হায়দৰাবাদলৈ যোৱা মাজুলীৰ যুৱকৰ ৰহস্যজনক মৃত্যু মৃত যুৱকজনৰ ঘৰ ৰঙাচাহী নিকিনিখোৱা গাঁৱত যুৱকজনক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ কি ঘৰৰ কাৰণে গৈছিলে ঘৰখন দুখীয়া আছিলে টকা ঘটি বোলে দুৱনিত মই থাক যাবলৈ হেক দিছিলো চালি তলতে আছিলো ঘৰখন অকণমান হেৰি আধাৰুৱা হৈ থাকিলে এতিয়া মোৰ ল'ৰাটো কানি দিয়ে উপাৰ্জনৰ ওপৰত সিয়ে এতিয়া ল'ৰা ঘৰখন 3 বছৰমান হ'ল যোৱা দেউতাকো তাতে থাকে ৰাতি 10টামানত ফোন কৰিছিলে 10টা বজাত ফোন কৰিছিলে ৰাকেশ নাই বুলি মই বোলো তোমালোকে বিচৰা হ'ল ল'ৰাটো তাতে ক'ৰবাত ল'ৰাটো তাৰপৰা বাপেকে ডেড বডিটো পালেগৈ বাপেকে পাছত মাজুলীৰ ৰাকেশ বৰাই পিতৃ সুভাষ বৰাৰ সৈতে দৰিদ্ৰতাৰ বাবে কৰ্মসংস্থাপন বিচাৰি 3 বছৰ পূৰ্বে হায়দৰাবাদলৈ গৈছিল হায়দৰাবাদৰ এটা কোম্পানীত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত আছিল ৰাকেশ কিন্তু বিগত 4টা দিনে পৰিয়ালৰ সৈতে কোনো যোগাযোগ হোৱা নাছিল ৰাকেশৰ হায়দৰাবাদত থকা পিতৃয়ে পুত্ৰক বিচাৰিছিল আৰু কোম্পানীটোৰ নাতি দূৰতে থকা এডাল বিদ্যুতৰ তাঁৰত লাগি ৰহস্যজনকভাৱে মৃত্যু হোৱা সন্তানক উদ্ধাৰ কৰিছিল পিতৃয়ে ইয়াৰ পাছতেই শোকত ভাগি পৰিছে পৰিয়ালটো কোৱামতে যিমান 4টামান বজাত ফোন কৰিছে তাৰপাছত কৈছে গুটকা আনিবলৈ 4টা-5টামান বজাত ওলাই গৈছে 2 কিলোমিটাৰ দূৰ বুলি কৈছে দোকানখনলৈ তাৰপিছত আকৌ তেওঁলোকলৈ ফোন কৰিলত কোৱা নাই 10 বজাতহে কৈছে ৰাকেশ নাই বুলি বাপেকে গোটেইখনে ফোন কল যোগাযোগ কৰিলে থানাই যোগাযোগ কৰিলে তাৰপৰা থানাই লোকেশ্যনত তাত পালে পোৱাৰ পাছত এতিয়া যিমান বাপেকে উলিয়ালেগৈ তললৈ পৰি আছে বুলি কৈছে ডেড বডি তাৰপিছত কাৰেণ্টত হাত ধৰি আছে বুলি কৈছে আৰু নিজে মৰিবলৈ গ'লে তেনেকুৱা এটা ঘটনা কৰিব নেকি আৰু একো গা বেয়া হোৱা নাই বুলি কৈছে তেওঁলোকে দুখীয়া পৰিয়ালটোৱে বিচাৰিছে চৰকাৰে যেন ৰাকেশৰ মৃতদেহ ঘৰলৈ অনাৰ ব্যৱস্থা কৰে চৰকাৰৰ প্ৰতি এই আহ্বান পৰিয়ালৰ লগতে ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি লোৱা ৰাকেশৰ মৃত্যুৰ তদন্তৰ আহ্বানো জনাইছে পৰিয়ালৰ লোকে কোম্পানীৰ পৰা ক্ষতিপূৰণ দাবী কৰিছে অঞ্চলবাসীয়ে আছিলে চি চি কেমেৰা ফুটেজবোৰ আমাক দেখাওক আৰু যি তেওঁ দুখীয়াৰ কাৰণে তাত কম কাম কৰিবলৈ গৈছিলে ঘৰ দি আৰু যি যিটো কোম্পানী আছে তেওঁলোকে আমাক ক্ষতিপূৰণ ৰাকেশ বৰাক দিব লাগিব সম্পূৰ্ণ তেতিয়াহে আমি মানি ল'ম মুখ্যমন্ত্ৰী ডাঙৰীয়াকে ধৰি সকলোকে জনাইছোঁ যে দোষীক শাস্তি প্ৰদান কৰক আৰু যাতে এনেকুৱা কাম জীৱনত নহয় আৰু মানুহৰ দুখ সুখ আৰু নিজৰ এটা জীৱন শেষ হৈ যোৱাৰ পাছতো 4-5টা ঘৰৰ জীৱন শেষ হৈছে বুলিয়ে ধৰক টকা পইচাৰ ফালৰ পৰা 4 দিনে আজি পানী অকণ নাই মানুহৰ মুখত পানী নাই নিজৰ স্বাস্থ্য হানি চবৰে মানে হেৰি হৈ পৰিছে সেইকাৰণে জনাইছোঁ যে মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ অসম লাইভ 24